নমস্কাৰ নতুন বছৰৰ নতুন দিনক আদৰণি জনোৱাৰ শুভ মুহূৰ্তত প্ৰিয় গীতিমালিকা শ্ৰোতা দৰ্শকলৈ মোৰ আন্তৰিক বিহুববীয়া উলগনি প্ৰিয় দৰ্শক আপোনালোকে নিশ্চয় ব্যস্ত এই বিহুটিক আদৰিবলৈ আহক আজি সন্ধিয়াটি আমি একেলগে এই ৰঙালী বিহুটি আদৰো কেইটিমান সুন্দৰ সুন্দৰ গীতেৰে কিন্তু ৰ'ব আজি সন্ধিয়াটি আমাৰ লগত এই বিহুটিক আদৰিবলৈ আমাৰ গীতিমালিকা মজিয়ালৈ আমি নিমন্ত্ৰণ কৰি আনিছো বহাগ বুলিলেই বিহু বুলিলেই যি দুগৰাকী শিল্পী নাম মনলৈ আহে আমাৰ চিৰ চেনেহৰ চিৰ আদৰৰ খগেন মহন্ত আৰু অৰ্চনা মহন্ত খগেনদা অৰ্চনাব আপোনালোকৰ গীতিমালিকা অনুষ্ঠানলৈ আদৰণি জনাইছো লগতে নৱবৰ্ষ আৰু ৰঙালী বিহুৰ উলগনিও জনাইছো ধন্যবাদ ববিতা তোমাক ধন্যবাদ জনোৱাৰ লগে লগে সদৌ অসমবাসী ৰাইজক আমি বিহুৰ উলগনি জনাইছো ধন্যবাদ ববিতা অসমবাসী ৰাইজক আমাৰ ফালৰ পৰা উলগ জনাইছো খগেনদা আপুনি আধুনিক গীতৰ জগতৰ পৰা বিহু গীতৰ জগতলৈ কেনেকৈ সোমাই পৰিল সেইটোতো বহুত দীঘলীয়া কথা তথাপিও মই তোমাৰ বিহু ঠাইৰ মানুহেই নহয় মই নগাঁৱৰ জন্ম মই ডাঙৰ হৈছোঁ নগাঁৱত বিহু বুলি ক'লে আৰু কানাই গ'ল ফুলে পাৰিবলৈ হাততে হাঁকুটি লৈ ৰাধা গৈছিল গা ধুবলৈ কৃষ্ণ গৈছিল পাছত ৰাধা বস্ত্ৰ হৰণ কৰি উঠিল কদম গছত সিমানেই বিহু কিন্তু যেতিয়া মই কলৰে পাততে কাউৰী পৰে মন পথাৰৰ লগ পৰিয়াল বাওধানবোৰ এই গীতবিলাক লৈ পেলাই যেতিয়া উজনি অসমলৈ গ'লোঁ যাওঁতে দেখিলোঁ দিচাং মুখ দিখৌ মুখ শিৱসাগৰ এইবিলাক ঠাইত বিহুৰ বতৰত মানুহে মানে নিজক পাহৰি এনেকুৱাকৈ গীত গাই আছে সেই গীতবোৰ শুনি মই খুব আত্মহাৰা হ'লোঁ এই গীতবোৰ শিকিব পৰা হ'লে তাৰপিছত মই লাহে লাহে সেই ঠাইবিলাকত থাকিবলৈ ল'লোঁ লৈ তাৰ পৰা মই গীত এটা দুটাকৈ তুলিবলৈ ল'লোঁ এটা দুটাকৈ শিকিবলৈ ল'লোঁ গাঁৱৰ গাভৰুৰ মাজৰ পৰা গাঁৱৰ ডেকাহঁতৰ মাজৰ পৰা উজনি অসমত 2 দিন 4 দিন 3 দিন যেতিয়াই সুবিধা পাওঁ থাকি শিকিলোঁ শিকি ইমান ভাল লাগিল যে গীতবোৰ ময়ো তেওঁলোকৰ দৰে খুব গাবলৈ চেষ্টা কৰিলোঁ গতিকে এটা সময়ত 1961 চনমানৰ কথা মই পৰীক্ষামূলকভাৱে এখন গ্ৰামোফোন ৰেকৰ্ডত কেইটামান গীত গালোঁ কেলৈ খাচিলা গামোচা লাগিব বাকচৰ গামোচা লাগিব তাৰপিছতে ইফালে ঢোলৰ মাত সিফালে পেপাৰ মাত মাজতে নাচনি নাচে ৰাইজে গীতকেইটা ইমান মৰম কৰিলে যে তাৰপিছত মই ক'ব নোৱাৰাকৈ বিহুত সোমাই পৰিলোঁ আৰু বিহু এতিয়া লম্ভি গ'লোঁ মোৰ গাত তাৰপিছৰ পৰা গাই আছোঁ আৰু এইবাৰ আমাৰ অৰ্চনা বৌকো সুধিবলৈ কিছু কথা আছে বৌ আপুনি যদি খগেনদাক বিবাহৰ যোগেদি স্বামী হিচাপে নাপালেহেঁতেন তেতিয়া বাৰু বিহু গীতত আপুনি অকলে ইমানখিনি কৰিবলৈ পাৰিলেহেঁতেন নে এইটো একেবাৰে অসম্ভৱ কথা এওঁ বিহু গীতৰ ওপৰত বা বিহু সংস্কৃতিৰ ওপৰত এওঁ যিখিনি চৰ্চা চেষ্টা আৰু তেওঁৰ যিটো অভিজ্ঞতা সেই সকলোখিনি সঁহাৰি পাইহে মই বিহু গীত গাবলৈ লৈছোঁ আৰু মই এনেই গাইছোঁ মই ধৰি লোৱা এই আধুনিক গীত গাইছোঁ লোকগীত গাইছোঁ ভজন গাইছোঁ কিন্তু বিহুগীত বা বৰগীত এওঁৰ পৰাহে মই শিকি বা এওঁৰ লগত থাকিহে মই গাবলৈ লৈছোঁ আৰু দুয়ো একেলগে গাইছোঁ ৰাইজে এতিয়া বিহুগীত বুলিলে অকলে এওঁকো নিবিচাৰে মোকো নিবিচাৰে একেলগে বিচাৰে আমি আমাৰ ফালৰ পৰা কওঁ আপোনাক পত্নীৰূপে পোৱাত লোক সংস্কৃতিৰ পথেদি আগবাঢ়োতে খগেনদাও নিশ্চয় উপকৃত হৈছে নিশ্চয় ইয়াত কোনো দ্বিমত নাই খগেনদা অসমীয়া বিহু সংস্কৃতিৰ সৈতে আপোনালোকৰ এক সুকীয়া পৰিচয় গঠা হৈ ৰ'ল বিহু গীতৰ যোগেদি এই পৰিচয় আপোনালোকৰ মনলৈ কেনে অনুভূতি বা অনুভৱ আনি দিয়ে এটা নিৰ্মল প্ৰশান্তি আৰু এক কথাত ক'বলৈ হ'লে নিৰ্মল প্ৰশান্তিৰ অনুভূতি কিয়নো ইয়াৰ আগলৈকে আমি আমাৰ স্থিতিনো কি আমি ক'তনো আছোঁ আমি নিজেই গম পোৱা নাছিলোঁ কিন্তু আজি কিছু বছৰৰ পৰা অসমৰ ৰাইজে আমাক বিহু গীতৰ ক্ষেত্ৰত বিশেষভাৱে গ্ৰহণ কৰিছে এখন বিশেষ আসন দিছে আনহাতেদি মানুহৰ গান জীৱনৰ গান গাই মানুহৰ মাজৰ পৰা আমি গণশিল্পী হিচাপে এটা স্বীকৃতি পাইছোঁ গতিকে এই গণশিল্পৰ স্বীকৃতি আৰু বিহু গীতৰ দ্বাৰা মানুহৰ শিল্পী হিচাপে যি স্বীকৃতি ই আমাক এটা নিৰ্মল প্ৰশান্তিৰ বাহিৰে কি হ'ব পাৰে সেইটোৱে আমাৰ অনুভূতি বৌ আপুনি কি কয় সেই একে অনুভূতি বিহু সংস্কৃতিৰ চৰ্চাৰ দ্বাৰা আমি মানুহৰ মাজলৈ সোমাই যাব পাৰিছোঁ জাতিৰ জীৱনৰ ভিতৰলৈ আমি সোমাই যাবলৈ সুবিধা পাইছোঁ খগেনদা অৰ্চনা বৌ আজি আপোনালোকক আমাৰ মাজত পাই আমি অতিশয় আনন্দিত হ'লোঁ মই ভাষাৰে বুজাব নোৱাৰোঁ কিন্তু আমি জানো আপোনালোকক গীত এটি অনুৰোধ নকৰাকৈ যাবলৈ দিব পাৰোঁ
নিশ্চয় নোৱাৰোঁ আমাৰ গীতিমালিকা অনুষ্ঠান সামৰিব নোৱাৰোঁ দৰ্শকেও নিশ্চয় উদ্গ্ৰীৱ হৈ আছে আপোনালোকৰ গীত শুনিবলৈ এইটোৱেই সমস্যা মানে তোমালোকে সুবিধা পালেই গান শুনাত থকা আৰু আমি গাবই লাগিব নেকি নিশ্চয় গাব লাগিব কি কয় শুনাব বাৰু গাম বাৰু কি কোৱা যায় কি কোৱা সেই কোন পাহাৰৰ জুইটি পিৰি খাবতি পাহাৰৰ জুইটি আছে পাহাৰৰ জুইটি ভাল তেতিয়াহ'লে আমি এটা চিনাকি গীত গাওঁ পাহাৰৰ জুৰিটি পিৰিটি খাবতি মিলিব ভৈয়ামৰ জানত খাবতি ও মিলিব ভৈয়ামৰ জানত এ তলমল পানীৰে ও এখনি নৈ হৈ ও মিলিব আমাৰে প্ৰাণ পাৰে মিঠা কুৰিয়া কুৰকে কুনি দূৰৰে পেপাৰে মিঠা কুৰিয়া কুৰকে ৰাইজাই কৰিছে মন ৰাইজাই কৰিছে মন আজি বুকুৰে মাজতে যে আজি লিখি উঠিছে যে আজি বুকুৰে মাজতে যে আজি লিখি উঠিছে যে কেতেকী ফুলৰে ৰং কেতেকী ফুলৰে ৰং মই পিৰিতি পাহাৰৰে তই পিৰিতি ভৈয়ামৰে দেহাত পিৰিতিৰে সাজ উখিলা নচা দিন জানৈ জান শুনিলে ঢোলৰ মাত জানৈ জান শুনিলে পেপাৰ মাত ঐ জানৈ জান শুনিলে ঢোলৰ মাত জানৈ জান শুনিলে পেপাৰ মাত বন জুই জ্বলে যেন গাতে কি তৰা দৈ তোমাকে লগত লৈ বতৰৰ গীতকে গান বন জুই জ্বলে যেন গাতে কি তৰা দৈ তোমাকে লগত লৈ বতৰৰ গীতকে গান পাহাৰৰ ভৰানো থাকেনে ভৰি ঐ ৰঙে ৰঙে দৈ পাহাৰৰ ভৰানো থাকেনে ভৰি ঐ ৰঙে ৰঙে দৈ বাৰিষা দিনতহে পাৰ ভাঙিবই ৰঙে ৰঙে দৈ লাহে লাহে কৈ চকু চকু থৈ বতৰৰ গীতকে গাওঁ কলিজাতে কুৰাজু
গানে হিয়া চুই যায় এই প্ৰহৰতে কাৰ ফুৰে বুকু খান্দি যায় দূৰণিৰ মলয়াই ছাতি মাৰি যায় দূৰণিৰ মলয়াই ছাতি মাৰি যায় তোমাৰ বুকুত পোহৰৰে জোন গধূলিতে কাৰ গানে হিয়া চুই যায় গানৰে চৰাইজনী তাতে উৰি ফুৰে পাখিতে পাখি লগাই তোমাকে বিচাৰে গানৰে চৰাইজনী তাতে উৰি ফুৰে পাখিতে পাখি লগাই তোমাকে বিচাৰে জোনাকী বাসনা মোৰ হৃদয়তে জ্বলে জোনাকী বাসনা মোৰ হৃদয়তে জ্বলে পালো তাতে পোহৰৰে জোন গধূলিতে কাৰ গানে হিয়া চুই যায় ধন্যবাদ খগেন দা অৰ্চনা বৌ প্ৰিয় দৰ্শক লগে লগে আমাৰ সময়ো হৈ আহিল আপোনালোকক পুনৰ নৱবৰ্ষ আৰু ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ মই জনাইছোঁ নতুন বছৰৰ আদৰণি মই জনাইছোঁ বিহুৰ লগনি আমাৰ আশা পুৰণি দুশ্চিন্তা সকলো দুখ কষ্ট উৰ পেলাই আপোনালোক সকলোৰে নতুন বছৰটি নতুন উৎসাহ নতুন উদ্দীপনাৰে উজ্জ্বল হৈ উঠক